হয় হয় এয়া দৰং কেঞ্চাৰ চেণ্টাৰ, তাতে আমাৰ ছিকিউৰিটি গাৰ্ডে আমাক মানে জনালে যে কুকুৰে এটা ডেড বডি এটা আনা বুলি কৈছিল, মানে একদম বাচ্চা হয়। চ' আমি আহিলোঁ, আমাৰ অচিও আছে লগত। চ' আমি আহি দেখা পালোঁ যে বডিটোৰ অকল মূৰটো আৰু এবডমিনেল পাৰ্টটোহে আছে, হাত ভৰিখিনি নাই। দেখাততো আমি এতিয়া ক'ব নোৱাৰোঁ একচুৱেলি কি, মানে একদম নিউলি বৰ্ণ বেবি হয়। চ' বাকী এতিয়ালৈকে সেইখিনি আমাৰ গম পোৱা গৈছে, আৰু বাকী আমি এনকুৱাৰি কৰিলে বাকী যদি কিবা তথ্য আমি পাওঁ দেন আপোনালোকক জনাম আৰু। হয় হয় এয়া দৰং কেঞ্চাৰ চেণ্টাৰ, তাতে আমাৰ ছিকিউৰিটি গাৰ্ডে আমাক মানে জনালে যে কুকুৰে এটা ডেড বডি এটা আনা বুলি কৈছিল, মানে একদম বাচ্চা হয়। চ' আমি আহিলোঁ, আমাৰ অচিও আছে লগত। চ' আমি আহি দেখা পালোঁ যে বডিটোৰ অকল মূৰটো আৰু এবডমিনেল পাৰ্টটোহে আছে, হাত ভৰিখিনি নাই। দেখাততো আমি এতিয়া ক'ব নোৱাৰোঁ একচুৱেলি কি, মানে একদম নিউলি বৰ্ণ বেবি হয়। চ' বাকী এতিয়ালৈকে সেইখিনি আমাৰ গম পোৱা গৈছে, আৰু বাকী আমি এনকুৱাৰি কৰিলে বাকী যদি কিবা তথ্য আমি পাওঁ দেন আপোনালোকক জনাম আৰু। হয় হয় এয়া দৰং কেঞ্চাৰ চেণ্টাৰ, তাতে আমাৰ ছিকিউৰিটি গাৰ্ডে আমাক মানে জনালে যে কুকুৰে এটা ডেড বডি এটা আনা বুলি কৈছিল, মানে একদম বাচ্চা হয়। চ' আমি আহিলোঁ, আমাৰ অচিও আছে লগত। চ' আমি আহি দেখা পালোঁ যে বডিটোৰ অকল মূৰটো আৰু এবডমিনেল পাৰ্টটোহে আছে, হাত ভৰিখিনি নাই। দেখাততো আমি এতিয়া ক'ব নোৱাৰোঁ একচুৱেলি কি, মানে একদম নিউলি বৰ্ণ বেবি হয়। চ' বাকী এতিয়ালৈকে সেইখিনি আমাৰ গম পোৱা গৈছে, আৰু বাকী আমি এনকুৱাৰি কৰিলে বাকী যদি কিবা তথ্য আমি পাওঁ দেন আপোনালোকক জনাম আৰু। হয় হয় এয়া দৰং কেঞ্চাৰ চেণ্টাৰ, তাতে আমাৰ ছিকিউৰিটি গাৰ্ডে আমাক মানে জনালে যে কুকুৰে এটা ডেড বডি এটা আনা বুলি কৈছিল, মানে একদম বাচ্চা হয়। চ' আমি আহিলোঁ, আমাৰ অচিও আছে লগত। চ' আমি আহি দেখা পালোঁ যে বডিটোৰ অকল মূৰটো আৰু এবডমিনেল পাৰ্টটোহে আছে, হাত ভৰিখিনি নাই। দেখাততো আমি এতিয়া ক'ব নোৱাৰোঁ একচুৱেলি কি, মানে একদম নিউলি বৰ্ণ বেবি হয়। চ' বাকী এতিয়ালৈকে সেইখিনি আমাৰ গম পোৱা গৈছে, আৰু বাকী আমি এনকুৱাৰি কৰিলে বাকী যদি কিবা তথ্য আমি পাওঁ দেন আপোনালোকক জনাম আৰু। হয় হয় এয়া দৰং কেঞ্চাৰ চেণ্টাৰ, তাতে আমাৰ ছিকিউৰিটি গাৰ্ডে আমাক মানে জনালে যে কুকুৰে এটা ডেড বডি এটা আনা বুলি কৈছিল, মানে একদম বাচ্চা হয়। চ' আমি আহিলোঁ, আমাৰ অচিও আছে লগত। চ' আমি আহি দেখা পালোঁ যে বডিটোৰ অকল মূৰটো আৰু এবডমিনেল পাৰ্টটোহে আছে, হাত ভৰিখিনি নাই। দেখাততো আমি এতিয়া ক'ব নোৱাৰোঁ একচুৱেলি কি, মানে একদম নিউলি বৰ্ণ বেবি হয়। চ' বাকী এতিয়ালৈকে সেইখিনি আমাৰ গম পোৱা গৈছে, আৰু বাকী আমি এনকুৱাৰি কৰিলে বাকী যদি কিবা তথ্য আমি পাওঁ দেন আপোনালোকক জনাম আৰু। হয় হয় এয়া দৰং কেঞ্চাৰ চেণ্টাৰ, তাতে আমাৰ ছিকিউৰিটি গাৰ্ডে আমাক মানে জনালে যে কুকুৰে এটা ডেড বডি এটা আনা বুলি কৈছিল, মানে একদম বাচ্চা হয়। চ' আমি আহিলোঁ, আমাৰ অচিও আছে লগত। চ' আমি আহি দেখা পালোঁ যে বডিটোৰ অকল মূৰটো আৰু এবডমিনেল পাৰ্টটোহে আছে, হাত ভৰিখিনি নাই। দেখাততো আমি এতিয়া ক'ব নোৱাৰোঁ একচুৱেলি কি, মানে একদম নিউলি বৰ্ণ বেবি হয়। চ' বাকী এতিয়ালৈকে সেইখিনি আমাৰ গম পোৱা গৈছে, আৰু বাকী আমি এনকুৱাৰি কৰিলে বাকী যদি কিবা তথ্য আমি পাওঁ দেন আপোনালোকক জনাম আৰু। হয় হয় এয়া দৰং কেঞ্চাৰ চেণ্টাৰ, তাতে আমাৰ ছিকিউৰিটি গাৰ্ডে আমাক মানে জনালে যে কুকুৰে এটা ডেড বডি এটা আনা বুলি কৈছিল, মানে একদম বাচ্চা হয়। চ' আমি আহিলোঁ, আমাৰ অচিও আছে লগত। চ' আমি আহি দেখা পালোঁ যে বডিটোৰ অকল মূৰটো আৰু এবডমিনেল পাৰ্টটোহে আছে, হাত ভৰিখিনি নাই। দেখাততো আমি এতিয়া ক'ব নোৱাৰোঁ একচুৱেলি কি, মানে একদম নিউলি বৰ্ণ বেবি হয়। চ' বাকী এতিয়ালৈকে সেইখিনি আমাৰ গম পোৱা গৈছে, আৰু বাকী আমি এনকুৱাৰি কৰিলে বাকী যদি কিবা তথ্য আমি পাওঁ দেন আপোনালোকক জনাম আৰু।